অসম আৰক্ষীয়ে ৰিক্সাৱালা ঠেলাৱালাক দুৰ্ব্যৱহাৰ কৰিব নোৱাৰিব। অসম আৰক্ষীক কঠোৰ নিৰ্দেশ হিমন্ত বিশ্ব শৰ্মাৰ। ৰিক্সা চালকৰ মূৰত লাঠিৰে কোবোৱা অসম আৰক্ষী মুখ নালাগে। প্ৰতিজন দৰিদ্ৰ লোকেই বন্ধু বুলি ভাবিব লাগিব অসম আৰক্ষীক। অসম আৰক্ষীক এটাৰ পাছত আন এটা নিৰ্দেশ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মা ভনীসকলে ৰাতি 2 বজাতো থানাত যাব পাৰিব লাগিব। মদ খোৱা আৰক্ষীয়ে মা আৰু ভনীসকলক সাক্ষাৎ কৰিব নোৱাৰিব। অপৰাধ আৰু অপৰাধীৰ সৈতে অসম আৰক্ষীয়ে কোনো ধৰণৰ সম্পৰ্ক ৰাখিব নোৱাৰিব। ৰিক্সাৱালা ঠেলাৱালাই আৰক্ষীক ভয় কৰিলে নহ'ব। মূৰৰ ঘাম মাটিত পেলাই শ্ৰম কৰা জনতাক দুৰ্ব্যৱহাৰ কৰিব নোৱাৰিব আৰক্ষীয়ে। বৰ্ষপুতিৰ দিনাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কঠোৰ নিৰ্দেশ দিছে অসম আৰক্ষীক। সৰ্বসাধাৰণৰ লগত অসম আৰক্ষীয়ে কেনে ব্যৱহাৰ কৰিব লাগিব সকলো ক'লে মুখ্যমন্ত্ৰীয়ে। ৰিক্সা চালক ঠেলাৱালাৰ বন্ধু হ'ব লাগিব অসম আৰক্ষী। লগতে প্ৰতিজন দৰিদ্ৰ লোকে বন্ধু বুলি ভাবিব লাগিব অসম আৰক্ষী। শুনক মুখ্যমন্ত্ৰীৰ মন্তব্য। মই এনে এটা অসম আৰক্ষী বিচাৰিছো যি অসম আৰক্ষীক প্ৰতিজন ৰিক্সা চালক, প্ৰতিজন ঠেলা চালক আৰু প্ৰতিজন কপালৰ ঘাম মাটিত পেলাই কাম কৰা আমাৰ দৰিদ্ৰ আৰু নিম্ন মধ্যবিত্তৰ লোকে নিজৰ বন্ধু বুলি গণ্য কৰিব পাৰে। ৰিক্সা চালকৰ মূৰত লাঠিৰ মাৰ কোবোৱা অসম আৰক্ষী আমাক নালাগে। তেওঁলোকক মৰমেৰে, তেওঁলোকৰ শ্ৰমৰ স্বীকৃতি দিয়া এটা আৰক্ষী বাহিনী আমাক লাগে। আমাক এনেকুৱা এটা আৰক্ষী বাহিনী লাগে যি মোৰ মা আৰু মোৰ ভণ্টিয়ে ৰাতি 2 বজাতো থানালৈ যাব পাৰে। কোনো এজন মদ খোৱা মানুহে বাইদেউ আৰু মাসকলক সাক্ষাৎ নকৰে। 24 ঘণ্টাই অসম আৰক্ষীয়ে অসমৰ জনসাধাৰণৰ সেৱাৰ বাবে 24 ঘণ্টাই কাম কৰে। আৰু তেনে এক আৰক্ষী বাহিনীৰ অংকুৰ যোৱা 1 বছৰত হৈছে। কভিডৰ সময়ছোৱাত অসম আৰক্ষীয়ে আগবঢ়োৱা নিৰল সেৱাই অসম আৰক্ষীক অসমৰ প্ৰতিজন লোকৰ হৃদয়ত স্থান দিবলৈ সক্ষম হৈছে। সতীত্ব হৰণ কৰা কোনো অপৰাধী সাৰি যাব নোৱাৰিব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মা কামাখ্যা আৰু শংকৰদেৱৰ পবিত্ৰ ভূমিৰ পৰা অপৰাধ নিষেধ কৰিব লাগিব অসম আৰক্ষীয়ে। কাৰোবাৰ সতীত্ব হৰণ কৰা মা বোৱাৰী আৰু কন্যাসকলৰ কাষত থিয় হৈ আৰু অপৰাধীৰ বিৰুদ্ধে শূন্য সহনশীলতাৰ নীতি লৈ অসম আৰক্ষীয়ে জনসাধাৰণৰ হৃদয় স্পৰ্শ কৰিব পাৰিছে। অপৰাধ আৰু অপৰাধীৰ বিৰুদ্ধে প্ৰতি মুহূৰ্ততে শূন্য সহনশীলতা। অপৰাধ আৰু অপৰাধীৰ লগত আমাৰ সম্পৰ্ক নাই। অসমৰ এই পবিত্ৰ ভূমিৰ পৰা, মা কামাখ্যা আৰু শংকৰদেৱৰ পবিত্ৰ ভূমিৰ পৰা আমি অপৰাধ আৰু অপৰাধীক মুক্ত কৰিম। আৰু তাকে কৰিবলৈ যাওঁতে কৰ্তব্য পথত অহা সকলো বাধা আমি উফৰাম আৰু অসমক এখন আমি শান্তিৰ অসমলৈ নিৰ্মাণ কৰিম। নিউজ ডেস্ক।